এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব AIUDF এ 100 বছৰতো চৰকাৰ কৰিব নোৱাৰে বিধায়ক শর্মান আলিয়ে বিজেপিৰ আঙুলি ধৰি উতাবখা কৰে AIUDFক এটা ভিৰুৰ দল আখ্যা দিছে হাংখত আব্দুল খালেকে খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক লৈ হাংখত আব্দুল খালেকে কঠোৰ মন্তব্য কৰিছে আব্দুল খালেকে কৈছে সফলতাৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শর্মাৰ চৰকাৰক 10ৰ ভিতৰত মাত্ৰ 2 নম্বৰ দিব আব্দুল খালেকে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি সম্পৰ্কে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বৰপেটাৰ হাংখত আব্দুল খালেকে আনহাতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘৃণা বিয়পোৱাৰ ক্ষেত্ৰত 10ৰ ভিতৰত আটতকৈও অধিক নম্বৰ আৰু মুখ্যমন্ত্ৰীয়ে দায়িত্বহীন মন্তব্য কৰাৰ ক্ষেত্ৰত 9কৈ অধিক নম্বৰ দিব লাগিব বুলি মন্তব্য কৰিছে হাংখত আব্দুল খালেকে ইফালে বিধায়ক শর্মান আলিয়ে বিজেপিৰ আঙুলি ধৰি উতাবখা কৰে আৰু AIUDFক এটা ভিৰুৰ দল আখ্যা দিছে হাংখত আব্দুল খালেকে AIUDFে 100 বছৰতো চৰকাৰ কৰিব নোৱাৰি বুলি মন্তব্য কৰিছে আব্দুল খালেকে লগতে আব্দুল খালেকে কৈছে যেতিয়াই বদরুদ্দিন আজমলে ভাবে যে তেও গ্রেপ্তার হব পারে তেতিয়াই তেও দুবাই নাইবা মুম্বাইলৈ পলাই সন্মুখৰ পৰা যুঁজ দিবলৈ সাহস বা ইচ্ছাও নাই বদরুদ্দিন আজমলৰ এই অভিযোগ হাংখত আব্দুল খালেকৰ পৰৱৰ্তী খবৰটো হৈছে এইখন অসমত এক লুমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে যৌতুকৰ বাবেই নবুৱাৰীক ডিঙি চেপি হত্যাৰ অভিযোগ আমি আৰু হাহুৱেকে ডিঙি চেপি বুৱাৰীক হত্যা কৰা গুৰুতৰ অভিযোগ যৌতুক বিচাৰি বুৱাৰী গৰাকী দীৰ্ঘদিনে নিৰ্যাতন চলাই অহাৰো অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে পৰিয়ালৰ লোকে দাখিল কৰা গোচৰৰ ভিত্তিতে আজি ৰাণীগঞ্জ আৰক্ষীয়ে স্বামী আব্দুল আজিজক আটক কৰিছে হত্যাৰ বলি হোৱা মহিলাগৰাকী বেগম সাহেবা বুলি জানিব পৰা গৈছে পৰৱৰ্তী খবৰটো হৈছে শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰী মহিন্দা ৰাজপাক্ষেৰ পদত্যাগ সমগ্র শ্রীলঙ্কাত এতিয়া কার্ফিউ জারি করা হয়েছে এই মুহূর্তত জনাই আছো এটা গুরুত্বপূর্ণ খবর আজি অসমত উপস্থিত হয়েছে গৃহমন্ত্রী অমিত শাহ আজি অমিত শাহ অসমত উপস্থিত হয়ে অতিকৈ আনন্দিত হয়েছে ভারত বাংলাদেশ বর্ডারত অর্থাৎ মানকাচরত উপস্থিত হয়ে অমিত শাহে স্থানীয় জনসাধারণের লগত সাক্ষাৎ করেছে গৃহমন্ত্রী অমিত শাহ অসমর ভারত বাংলাদেশ সীমান্তত উপস্থিত হয়ে মানকাচরত উপস্থিত হয়ে অতিকৈ আনন্দিত হয়েছে এই মুহূর্তত ভিজুয়ালটো আপোনালোকক দেখুৱাইছো ভারত বাংলাদেশ মানকাচরত উপস্থিত হয়ে গৃহমন্ত্রী অমিত শাহে কেনেকৈ জনসাধারণের লগত সাক্ষাৎ করেছে পরবর্তী খবরটো হৈছে বিজেপি সরকারক লৈ এক ডাঙৰ মন্তব্য কৰিছে ডিঙৰ বিধায়ক আমিনুল ইসলামে আমিনুল ইসলামে কৈছে আদানি আম্বানির হাজার হাজার কোটি টাকার ব্যাংক লোন মাফ কৰি আছে সরকারে তেওঁলোক যদি ইমানেই দুখীয়া তেনেহলে দেশৰ ৰাজহুৱা সম্পদসমূহ ক্ৰয় কৰি আছে কেনেকৈ এই ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে চৰকাৰক ডিঙৰ বিধায়ক আমিনুল ইসলামে